আজি তিনিমাহ হৈ গ'ল জীয়েকজনী মই আনিলোঁ কিন্তু আজিলৈকে এটা কুটা দিয়া নাই অন্তত জীয়েকৰ লগত যৌতুক হিচাপে কিবা দিব লাগে আজি তিনিমাহ হৈ গ'ল এটা কুটা এটা দিয়া নাই এই কথা কথা নহ'ব মই যৌতুক মই খুজি ল'ম মই দম দি হ'লেও মই যৌতুক ল'মেই চাহলা জীয়েকজনী যি দিলে দিলে আৰু আৰু যি আনিলোঁ আনিলোঁ আৰু এটা কোটা দিয়া নাই অন্ততঃ যৌতুক দিব পাৰেনে নহয় বাৰু হেঁ চালা এই কথা কথা নহয় মই দম দি হ'লেও মই যৌতুক ল'ম মোক যৌতুক লাগিব ফোন লগাই সেই এই কথা কথা নহয় মই ফোন লগাব লাগিব কি কৰিছে

পাঁচ লাখ টকা মোৰ একাউণ্টত ভৰাই দিয়ক নহলে মই ঘৰৰ পৰা হলো আনিমগে মোৰ পাঁচ লাখ টকা লাগিব এইবিলাক এইবিলাক নচলিব অ পাঁচ লাখ টকা লাখ বুলিলে মই ক'ৰ পৰা দিব পাৰো তুমি তেনেকৈ ডিমাণ্ড কৰি পিনি আমাৰ পৰা ছোৱালী নিয়া নাই হ'লে নহয় তোমালোকে ভাল পাই প্ৰেম কৰিহে নিছিলা আমি তোমাক পচন্দ হোৱা নাই এইবোৰ নে আমি ঘৰ চাই দিছোঁ নে তোমালোকক বিয়া কি কয় চাই কৰি আমি ঘৰখনে পাতি দিছোঁ তোমালোকে ল'ৰাই ছোৱালীয়ে ভাল পালা ভাল পাই গ'লা আকৌ কিহৰ পাঁচ লাখ টকা ডিমাণ্ড কৰিবলৈ আহিলা পাঁচ লাখ টকা খবকে লাখ বুলিলে আমি দিব পাৰোঁ জানো

আপুনি বেয়া পালে কাৰণে মই কৈ দিছো আজি মোৰ বহুত খং উঠিছে আপোনাৰ ছোৱালীক মই সেইদিনাখন দিছো দুচাট মান দেই মোৰ কথা শুনক মই সেইদিনাখন দুচাট কিন্তু এতিয়া মই নিজে ফোন কৰিবলগীয়া হল মই বাধ্যত পৰিছো মোক মুঠপত সেইবোৰ মই চিষ্টেম নাজানো মোক পাঁচ লাখ টকা লাগিব যদি আপুনি পাঁচ লাখ টকা নিদিয়ে যদি মই আপোনাৰ ছোৱালীক কি কম নাজানো কিন্তু আপোনালোকে ছোৱালী নাপাব দেই মই সঁচা কথা কৈছো আৰু পাঁচ লাখ টকা দিব নিদিয়ে কওক সেইবোৰ তুমি হেৰি নকৰিবা সেইবোৰ নাপায় নহয় ছোৱালীজনী আমি তুলিলোঁ বুলি পাঁচ লাখ টকা তুমি ডিমাণ্ড কেনেকৈ কৰিবা এই তেনেহ'লে নমস্কাৰ বন্ধু বান্ধৱীসকল আচলতে মই আপোনালোকক যিটো মানে অভিনয় কৰি দেখালোঁ নহয় আপোনালোকেতো গম পায়েই পংখী সন্দিকৈ যি ভয়ংকৰ কাণ্ড পংখী সন্দিকৈ কাণ্ডটোৰ পাছতে আকৌ পুনৰাবৃত্তি হ'ল এটা ভয়ংকৰ কাণ্ড আচলতে যোনটো এতিয়া ফোন কৰিছিলোঁ যোনটো আপোনালোকক অভিনয় কৰি দেখাছিলোঁ আচলতে এইটো এটা আমি প্লেনিং কৰি সাজি লোৱা এটা অভিনয় আচলতে আমাৰ কোনো ইয়াত মানে হেৰি নাই মই মোৰ বায়ে এগৰাকীলৈ ফোন কৰিছিলোঁ আৰু বায়ে এগৰাকীক কৈ পেলাই এনেকৈ এনে কথাখিনি কবি বুলি এটা মানে আপোনালোকক মেছেজ দিবৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ দেই ক'ব বিচাৰিছোঁ এই যোনবিলাক যেন কাণ্ড হৈ আছে সেইফালে নীতিকেশ দাসে কৈলে সেইটো কাণ্ড পংখী সন্দিকৈ আৰু এইফালে কৰিলে দেৱলীনা সোণোৱালক আপোনালোকে শুনিছে নিশ্চয় আচলতে এই যৌতুক পথাৰ এই যৌতুকৰ নামত যোনটো কাণ্ড কৰিলে সেইটোতো বহুত এটা ডাঙৰ কাণ্ড ডাঙৰ এইটো অপৰাধ আচলতে এইটো অপৰাধ যি কৰিলে অপৰাধীয়ে উচিত শাস্তি পাবনে বাৰু আৰু যোনটো যেন যৌতুক দিয়া আৰু লোৱা যৌতুক দিয়াটো যিমান অপৰাধ লোৱাটো সিমানেই অপৰাধ আচলতে এইবিলাক হৈ আছে কি যৌতুকটো কেতিয়াবাতে এইবিলাক যৌতুকৰ নামত যি যৌতুক প্ৰথা চলিছিল এইটো কেতিয়াবা এইটো সমাপ্ত কৰিলে কিন্তু আকৌ যেন যৌতুকৰ নামত এনেদৰে মৃত্যুক আকৌ আঁকোৱালি ল'বলগীয়া হৈছে মানে কি হৈ আছে আপোনালোকৰ মাজলৈ মই ভিডিঅ'টো প্ৰেৰণ কৰিলোঁ যিহেতুকে আপোনালোক সচেত সচেতন ৰাইজ আপোনালোকে প্ৰত্যেকে সকলো কথা জানে যিহেতুকে মোৰ এই ভিডিঅ'টোৰ এতিয়া ধৰি লওক শিক্ষিত অশিক্ষিত গুণী জ্ঞানী প্ৰত্যেকেই চাব কিন্তু আপোনালোকে কথাসমূহ ভাবি চাওক মই আপোনালোকৰ মাজলৈ ভিডিঅ'টো প্ৰেৰণ কৰিলোঁ আৰু মই ক'ব বিচাৰিছোঁ এনেকুৱা যাতে কাণ্ড কেতিয়াও হ'ব নালাগে দুখে উচিত শাস্তি পাব লাগে আৰু এনেকুৱা কাণ্ড কেতিয়াও হ'ব নালাগে অতিকৈ দুখ লাগিছে আমি যোনটো কাণ্ড শুনিব নিবিচাৰোঁ বাৰে বাৰে আমি সেই কাণ্ডটোকে শুনি থাকোঁ এইটো বহুত ডাঙৰ এইটো এটা কাণ্ড নহয়নে আৰু দেখিলোঁ দেই আৰু এটা কাণ্ড দেখিলোঁ যোনটো কাণ্ড হৈ গ'ল দেই এইটো দেৱলীনা সোণোৱাল দেৱলীনা সোণোৱালক পৃথিৱীৰ পৰা চিঞৰ বিদায় দিলে বুলি যোন দেৱলীনা ঘৰৰ যোনসকল পৰিয়াল লোকে কৈ আছে কিন্তু যোনটো কাণ্ড হৈ গ'ল হৈ গ'ল কিন্তু যোনসকল ৰাইজ যোনসকল ৰাইজ উৎ উত্তেজিত ৰাইজে সেই স্বামীজনৰ ঘৰৰ বাসগৃহ ভাঙি দিছেহি জুই জ্বলাই দিছে এনেকুৱা ধৰণৰ কিছুমান কাম কৰিছে আচলতে এইটোতো কিমান গ্ৰহণযোগ্য বুলি ভাবে আপোনালোকে মইতোতো ক'ম এইটো গ্ৰহণযোগ্য নহয় আইন আছে প্ৰশাসন আছে নহয়নে বাৰু আৰু যোনসকল উত্তেজিত জনতা যোনসকল ৰাইজ সেইসকলে যোনটো কাম কৰিছে আচলতে সিহঁতেও জানো এইটো অপৰাধ কৰা কৰা নাই জানো বাৰু আইন প্ৰশাসন আছে আইন প্ৰশাসনে তদন্ত কৰিব আৰু দোষীক শাস্তি দিব এইটো দায়িত্ব আছে কিন্তু যোনসকল ৰাইজ ৰাইজসকলে আহিছে কৈছে ঘৰ ভাঙি দিছে জ্বলাই দিছে এইটোতো মইতো কেতিয়াও গ্ৰহণযোগ্য বুলি নাভাবোঁ আচলতে এইবিলাক ধৈৰ্য থাকিব লাগে ধৈৰ্য থাকিব লাগে তো অতিকৈ দুখ পাইছোঁ আচলতে এইবিলাক কাণ্ড কেতিয়াও হ'ব নালাগে মই আপোনালোকলৈ ভিডিঅ'টো প্ৰেৰণ কৰিলোঁ আৰু দেৱলীনা আত্মাৰ মই সৎগতি কামনা কৰিছোঁ ভগৱন্তৰ ওচৰত তো ভিডিঅ'টো আপোনালোকলৈ প্ৰেৰণ কৰিলোঁ আপোনালোকে কমেণ্ট বক্স খোলা আছে কমেণ্ট কৰক আপোনালোকৰ মন্তব্যসমূহ কমেণ্ট বক্সত দিয়ক আৰু লগতে আপুনি যদি পোন প্ৰথমবাৰৰ বাবে যদি আহিছে আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চ্যানেলটা সাবস্ক্রাইব করে একদমই যাবে ধন্যবাদ